মনিয়াভার হত্যাকাণ্ডের আসল অভিযুক্ত মানে মেইন অভিযুক্ত সুবীর পালর কি হল বন্ধুগুলো আপনাদের জানি নে আপনাদের সকলখিনি কম তার আগে আপনাদের মূল চ্যানেলটি নতুন কে এসে চ্যানেলকে সাবস্ক্রাইব করে লোক আর ভিডিওর লাইক কমেন্ট গুলো একেবারে না পাহর বন্ধুগুলো ঝুলমনিয়াভার হত্যাকাণ্ডত সুবীর পালে এনেকুৱাজন ব্যক্তি আছিল যাৰ পৰা ঝুলমনিয়াভার হত্যাকাণ্ডৰ সকলো তথ্য পোহৰলৈ আহিলহেঁতেন আৰু ঝুলমনিয়াভাৰ হত্যাকাৰীয়ে শাস্তি পালেহেঁতেন বন্ধুসকল জুনমণি ৰাভাই ন্যায় পোৱাৰ আশাটো একেবাৰে ক্ষীণ হৈ পৰিছে কিয় জানেনে বন্ধুসকল কাৰণ জুনমণি ৰাভাৰ কেছটো তদন্ত কৰিবলৈ একেবাৰে বাদ দি দিয়া হৈছে এনেই দেখাতহে তদন্ত কৰি আছোঁ বুলি কৈছে কিন্তু ভিতৰি একোৱে কৰা নাই বন্ধুসকল সেই ট্ৰাক চালকজন সুমিত পালক যদি ভালকৈ জেৰা কৰিলেহেঁতেন সি কিজানি হত্যাকাৰীৰ বিষয়ে সকলো কথা কৈ দিলেহেঁতেন বন্ধুসকল তাকে নকৰি কি কৰিলে তাক ডাইৰেক্ট জেলত ভৰাই দিলে দুদিনমানৰ পাছতে সি ওলাই আহিল তাক উলিয়াই দিয়া হ'ল বন্ধুসকল তাক জেলতো জোঁৱাই ৰখাতি ৰখা হ'ল আৰু সুকলমে তাৰ নিজৰ ঘৰলৈ পঠিয়াই দিয়া হ'ল বন্ধুসকল এতিয়া সি ক'ত আছে কি কৰিছে আপোনালোকে বাৰু জানেনে সি এতিয়া আছে উত্তৰ প্ৰদেশত নিজৰ ঘৰত আৰু সেই ব্যৱস্থা কোনে কৰি দিলে আমাৰ প্ৰশাসনে কৰি দিলে বন্ধুসকল এই জুনমণি ৰাভাৰ কেছটোত বহুত ওপৰ পৰ্যায়লৈকে মানুহ জড়িত আছে আৰু ধৰা পৰাৰ ভয়ত এতিয়া জুনমণি ৰাভাৰ কেছটো একেবাৰে লুকুৱাই পেলাইছে বন্ধুসকল এইখন অসমত কোনো সুৰক্ষিত নহয় বন্ধুসকল আইনৰ ৰক্ষকে যেতিয়া ভক্ষ হ'ব আমি কোনো সুৰক্ষিত নহয় কি মই কি আপোনালোক বন্ধুসকল এই ভিডিঅ'টোত আপোনালোকৰ মতামত জনাবলৈ একেবাৰে নাপাহৰিব আৰু ভিডিঅ'টো চাই ভাল পালে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'ত লাইক আৰু কমেণ্ট কৰি দিব বন্ধুসকল লগ পাম আকৌ অন্য এটা ভিডিঅ' সৈতে বাই।